বেচামাৰী ডাক্তৰ এ বি চেদ্ৰিক জাতীয় বিদ্যালয়ত বৃত্তি পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা নগাঁও জিলাৰ প্ৰথম বা প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বেচামাৰী এ বি চেদ্ৰিক জাতীয় বিদ্যালয়ৰ পৰা এইবাৰ বৃত্তি পৰীক্ষাত উত্তীৰ্ণ হোৱা আঠগৰাকী ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলক সম্বৰ্ধনা জনোৱাৰ বাবে এটি সভা অনুষ্ঠিত হৈ যায় বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী উজ্জ্বলতা বৰা বৰদলৈ অভিভাৱকসকলক ছাত্ৰ ছাত্ৰীৰ লিখা পঢ়াৰ ক্ষেত্ৰত ঘৰত অলপ সময় দিবলৈ আহ্বান জনায় সম্বৰ্ধনা অনুষ্ঠানটোত আঁতৰে বিদ্যালয়খনৰ ইংৰাজী বিষয়ৰ সহ শিক্ষক ৰেকিব উদ্দিন আহমেদে ইফালে অসম জাতীয় বিদ্যালয়ৰ শিক্ষা সংসদৰ বিদ্যালয়সমূহৰ শিক্ষাৰ্থীসকলৰ মাজত সদৌ অসম ভিত্তিত অনুষ্ঠিত হোৱা বৃত্তি পৰীক্ষাত উত্তীৰ্ণ হোৱা পেচামাৰীত ডাক্তৰ এ পি চিদ্ৰিক জাতীয় বিদ্যালয়ৰ আঠগৰাকী ছাত্ৰ ছাত্ৰী কমে তৃতীয় শ্ৰেণীৰ আমিৰা ইছলাম সদৌ অসম জাতীয় পিতৃ পৰীক্ষাত উত্তীৰ্ণ হোৱাত এই ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ৰ কৰ্তৃপক্ষই সম্বৰ্ধনা জনোৱাত অঞ্চলটোৰ অভিভাৱক ৰাইজে প্ৰশংসা কৰে মোৰ এই বিটি পোৱা যোগটো প্ৰথম যাব আমাৰ প্ৰিন্সিপাল মিছ আমাৰ বিদ্যালয়ৰ সন্মানীয় শিক্ষাগুৰুসকল শিক্ষয়িত্ৰী আৰু মোৰ কলমৰ ভাই বন্ধুসকল সকলোকে মই এই বৃত্তিক এৰি দিব বিচাৰিছোঁ মই যদিও বি পি দিছোঁ কিন্তু মই ইমান চিৰিয়াছ নাছিলোঁ মোৰ মানে ছেকেণ্ড ইণ্ডিয়াৰটো যিখিনি চিৰাপাছ আছিল সেইখিনি অলপ চাইছোঁ আৰু পৰীক্ষাৰ কেইদিনমানৰ বাবে অলপ চাইছোঁ আৰু মই এইবাৰ স্কুলত নতুন আহিছো নতুন চেভেন ক্লাছত এডমিশ্যন লৈছো মই এইবাৰ প্ৰথমবাৰৰ বাবে বৃত্তি পৰীক্ষা দিছো ফাৰ্ষ্ট আৰু মই ইয়াত সফলতাৰ বাবে উত্তীৰ্ণ হ'ব পাৰিছো এই উত্তীৰ্ণ হোৱাৰ মই প্ৰথম দিন দিম মোৰ শিক্ষাগুৰুসকল আৰু প্ৰিঞ্চিপাল বাইদেউ আৰু মোৰ ভাই ভণ্টিসকল আৰু মই পৰীক্ষাটোৰ বাবে ইমান প্ৰিপেয়াৰেশ্যন কৰা নাছিলো মোৰ কৰ্চটো মই ফিনিছ কৰিছিলো তেন্তে মই লাভ কৰিব পাৰিছো আৰু মই এইখিনি ক'ব লাগিব নতুন পৰিৱেশ পাইছে আৰু নতুন এক্সাম হেৰি কফি এক্সামত নতুনকৈ গৈছে গতিকে মই ভালেই পাইছোঁ আৰু স্কুলখনত বাইদেউসকলে আৰু পিছৰ বাইদেউ বহুত যত্ন কৰি আছে মই কৰিছোঁ আৰু ইমান কি তেখেত কৰা চেষ্টা সেই চেষ্টা ভালকৈ পাইছে আমি আচলতে বিশেষকৈ ক'বলৈ গ'লে মই ল'ৰাটো কিবা কমাই দিব পৰা নাছিলোঁ গেষ্টত আছিলোঁ থাকিব যাতে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক অকণমান সময় দিয়ে তেওঁলোক ছাত্ৰ ছাত্ৰীয়ে কি কৰি আছে সন্তানটো আমাৰ কাৰণে সকলো সমান কিন্তু সেই ছাত্ৰ ছাত্ৰীসকলক অতি অতি বেছি সময় দিব নোৱাৰিলে যিহেতু আমি আমাৰ অভিভাৱকসকল আজিকালি সকলো চাকৰিয়াল বৃত্তিমুখী তথাপিও আমি কিন্তু আমাৰ কাৰণে সন্তানকেইটা অতি মূল্যৱান সেই ছাত্ৰ ছাত্ৰীসকলক অকণমান সময় দিব লাগে আৰু দুটা ভাল কথা শিকাব লাগে এইটোৱে মোৰ অনুৰোধ থাকিল আৰু স্কুলখনৰ লগত সঘনাই যোগাযোগ এটা ৰক্ষা কৰিব লাগে মই এইটোকে মূল দিনৰ পৰা মই তেওঁলোকলৈ অনুৰোধ ৰাখিলোঁ যাতে স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগত বা কৰ্তৃপক্ষৰ লগত তেওঁলোকে সকলো যোগাযোগতাও ৰাখে তেতিয়াহ'লে তাৰমানে আমাৰ শিক্ষক শিক্ষয় কি কাৰণে সু সুবিধাজনক কথাখিনি যে স্কুলত কি পঢ়াইছে কি কৰিছে এই কথাখিনি যাতে তেওঁলোকে আহ মানে নজৰক ৰাখে ছাত্ৰ ছাত্ৰীসকলক